যোৱাকালিৰ পৰা দেখি আছোঁ মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াই অসমীয়া জাতিৰ অভিভাৱকস্বৰূপ পণ্ডিত ডক্টৰ হীৰেণ গোহাঁই ছাৰক বিভিন্ন ধৰণে তুছ্ছ তাৎচল্য কৰি আছে হীৰেণ গোহাঁই ছাৰক কোন বুলিও তেওঁ প্ৰশ্ন কৰাৰ ধৃষ্টতা দেখুৱাইছে গোটেই কথাটো আচলতে কালিৰ পৰা আমাৰ হাঁহি উঠি আছে আৰু এইটো কোনো অস্বাভাৱিক নহয় এটা স্বাভাৱিক কথা হীৰেণ গোহাঁই ছাৰ ক'ত হীৰেণ গোহাঁই ছাৰৰ পাণ্ডিত্য হীৰেণ গোহাঁই ছাৰৰ দেশ বিদেশত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ছাৰৰ যিটো সুখ্যাতি আৰু ছাৰৰ যিটো পৰিচয় ছাৰৰ যিটো দখল আৰু আমাৰ পিজু হাজৰিকা ডাঙৰীয়াৰ তেওঁৰ আচলতে দখলটো ক'ত তেওঁৰ দখলটো হৈছে চিণ্ডিকেটত আমি সকলোৱে জানো গতিকে এই পিজু হাজৰিকা ডাঙৰীয়াই ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ পাণ্ডিত্যক লৈ প্ৰশ্ন কৰাটো একদম অতি স্বাভাৱিক কথা ইয়াত কোনো অস্বাভাৱিকতা নাই মহাভাৰতত দেখাৰ কথা আছে যিজন আচলতে মূৰ্খতকৈও মূৰ্খ তেওঁহে সুখী হ'ব পাৰে আৰু পিযু হাজৰিকা হৈছে তেনেকুৱা এগৰাকী মূৰ্খ ব্যক্তি হীৰেণ গোহাঁই ছাৰ আৰু পিযু হাজৰিকাৰ মাজত পাৰ্থক্যবিলাক এনেকুৱা আপোনালোকে চাব যে ডক্টৰ হীৰেণ গোহাঁইৰ ছাৰে মিল্টনৰ ওপৰত কেমব্ৰিজ বিশ্ববিদ্যালয়ত গৱেষণা কৰি পি এইচ ডি ডিগ্ৰী লাভ কৰিছে আৰু পিযু হাজৰিকা ডাঙৰীয়াই মাছ কণী পাণ গৰু চিণ্ডিকেটৰ ওপৰত গৱেষণা কৰি পি এইচ ডি ডিগ্ৰী লাভ কৰিছে পি জু হাজৰিকা ডাঙৰীয়া আপুনি মিল্টন মিল্টনৰ পেৰাডাইজ লষ্ট এইবিলাক কেতিয়াবা শুনিছেনে নাই শুনা আপুনি কেমব্ৰীজ বিশ্ববিদ্যালয় এনে নামটো শুনিছে চাগে আপুনি গতিকে সেই কেমব্ৰিজ বিশ্ববিদ্যালয়ৰ পৰা মিল্টনৰ ওপৰত গৱেষণা কৰি পি এইচ ডি লাভ কৰিছে ডক্টৰ হীৰেণ গোহাঁই ছাৰে আৰু পি জু হাজৰিকা ডাঙৰীয়াই মাছ কণী পাণ আৰু গৰু চিণ্ডিকেটৰ ওপৰত গৱেষণা কৰি পি এইচ ডি ডিগ্ৰী লাভ কৰিছে পাৰ্থক্যবিলাক এনেকুৱা অসমীয়া জাতীয় জীৱনত মহাপুৰুষীয় পৰম্পৰা এই গ্ৰন্থখন ৰচনা কৰি সাহিত্য অকাডেমী সন্মান লাভ কৰিছে ডক্টৰ হীৰেণ গোহাঁই ছাৰে আৰু পীযু হাজৰিকা ডাঙৰীয়াই ৰাজনৈতিক নেতাৰ চামচাবগিৰি কৰি চোৱা চেলেকি ভৰি চেলেকি মন্ত্ৰীত্ব লাভ কৰিছে গতিকে পাৰ্থক্যবিলাক স্বাভাৱিক আপোনালোকে চাব যে ডক্টৰ হীৰেণ গোহাঁই ছাৰে ইংৰাজী বিভাগত সৰ্বোচ্চ নম্বৰ লাভ কৰি দেলহী ইউনিভাৰ্চিটিত যিটো ৰেকৰ্ড গঢ়িলে বহু বছৰলৈকে কোনো ভাৰতীয় ছাত্ৰই ডক্টৰ হীৰেণ গোহাঁই ছাৰ সেই ৰেকৰ্ডটো ভংগ কৰিব পৰা নাছিলে আৰু বিপৰীতে পীযু হাজৰিকা ডাঙৰীয়াই কয়লাৰ পৰা মাছ কণী পাণৰ চিণ্ডিকেটৰ পৰা ইমান পৰিমাণৰ টকালৈ যিটো ৰেকৰ্ড সৃষ্টি কৰিছে আমি ভাবোঁ বহু যুগলৈকে বহু অসমীয়া বহুত মন্ত্ৰীয়ে সেই ৰেকৰ্ডটো ভংগ কৰিব চাগে নোৱাৰিব গতিকে পি জু হাজৰিকা ডাঙৰীয়া আৰু ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ মাজত যিটো তফাত গতিকে এই ধৰণৰ তুলুঙা কথা কোৱা ডক্টৰ হীৰেণ গোহাঁই ছাৰক ঢুকি নোপোৱাটো স্বাভাৱিক কথা ডক্টৰ হীৰেণ গোহাঁই ছাৰৰ যিবিলাক কিতাপ আমি পিজু হাজৰিকা ডাঙৰীয়াক প্ৰশ্ন কৰিব বিচাৰিছে কিতাপবিলাকৰ নাম কেতিয়াবা শুনিছেনে নাই সাহিত্য আৰু চেতনা বিশ্বায়তন তেজৰ আখৰে লিখা নেচাৰ এণ্ড আৰ্ট ইন ছেক্সপিয়াৰ এনে শুনিছেনে নাই শুনা নামবোৰ গতিকে পীযুষ হাজৰিকাৰ বিষয়ত আমাৰ ক'বলগীয়া একো নাই গতিকে পীযুষ হাজৰিকাৰ কিমান পৰ্যায়ৰ মানুহ আমি সকলোৱে জানো গতিকে পীযুষ হাজৰিকাৰ মই ভাবোঁ সমালোচনা কৰাটো এইটো ভাল কথা কোনো বেয়া কথা নহয় যে মহাভাৰতৰ কথা মই পুনৰ কৈছোঁ যে সেইজন ব্যক্তিহে সুখী হ'ব পাৰে যিজন আচলতে মূৰ্খতকৈ মূৰ্খ গতিকে সেই সুখ অনুভৱ কৰি থকা এজন ব্যক্তিক সেই সুখ অনুভৱ কৰি থকা এগৰাকী মন্ত্ৰীৰ বিষয়ে আমাৰ ক'বলগীয়া একো নাই